কেবিনেট মর্যাদা ত্যাগ করে খুদ দলের বিরুদ্ধে সমালোচনাত নামিল প্রাক্তন কেন্দ্রীয় মন্ত্রী রাজেন গোহাই। নেতৃত্বর উপর আমার সন্দেহ আছে, তার নেতৃত্ব উচিত নেতৃত্ব দিছে না এই প্রশ্ন আছে আমার সম্মুখত। অসমীয়া জাতির ভবিষ্যৎ সুরক্ষিত হয় কি নয়, হিন্দুত্ব সুরক্ষিত হয় কি নয়। শেহতীয়াকৈ বিভিন্ন ঘটনা পৰিঘটনাই অতি লাজ লগাকৈ উন্মোচন কৰিছে বিজেপিৰ অন্তৰচৰা। দুর্নীতিমুক্ত অসম গঢ়ি তুলিব খোজা বিজেপিৰ ভিতৰচৰাতেই চাকৰিৰ বজাৰ চলি থকাৰ নিৰ্লজ্জবিয়ে কপাই গৈছে ৰাজ্য। এনে বজাৰৰে এক অংশীদাৰ ইন্দ্ৰাণী তহবিলদাৰৰ আত্মহত্যাকাণ্ডৰ তদন্তইও পোহৰলৈ আনিছে বিজেপিৰ একোণৰ পুতিগন্ধময় ছবি, যত সাঙুৰ খাইছে ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ নামো। পিছে কেৱল দুৰ্নীতিৰ বোকাই নহয়, ৰাজ্যিক বিজেপিৰ সভাপতিলৈ পত্ৰ দি সিদ্ধাৰ্থ ভট্টাচাৰ্যই উদগাই দিলে বিজেপিৰ ভিতৰচৰাত চলি থকা লবিকেন্দ্ৰিক ৰাজনীতিৰ স্বেচ্ছাচাৰী কাণ্ড কাৰখানা। ইয়াৰ লগে লগে অসম বিজেপিত ন পুৰণিৰ সংঘাতৰ সূচনা কৰি প্ৰতিক্ৰিয়াশীল হৈ উঠিল সিদ্ধাৰ্থ ভট্টাচাৰ্যৰ দৰে গুৰুত্ববঞ্চিত অশোক শৰ্মা, মনোজ ৰাম ফুকনকে ধৰি একাংশ প্ৰাক্তন বিজেপি। সাৰ পাই উঠিছে ৰাজ্যিক বিজেপিৰ প্ৰাক্তন সভাপতি ৰাজেন গোহাঁইও। মই মোক যিটো মাননীয় মুখ্যমন্ত্রী ডাঙরিয়া উইথ কেবিনেট স্টেটাস আসাম ফুড এন্ড সিভিল সাপ্লাই কর্পোরেশনের চেয়ারম্যান পদত মনোনীত করেছিল, এই পদটির আজি মই আনুষ্ঠানিকভাবে পদত্যাগ পত্র দাখিল করেছি। শুকুৰবাৰে নগাঁৱৰ পৰা গুৱাহাটীলৈ আহি প্ৰাক্তন কেন্দ্ৰীয় মন্ত্ৰী ৰাজেন গোহাঁই মুখ্যমন্ত্ৰীৰ ব্যক্তিগত সচিবৰ হাতত পদত্যাগ পত্ৰ দি এৰিলে কেবিনেট মৰ্যাদা। ইয়াৰ লগে লগে মুখ্যমন্ত্ৰীৰ বিৰুদ্ধেও সোচ্চাৰ হৈ ৰাজেন গোহাঁইয়ে ক'লে, মুখ্যমন্ত্ৰীৰ হাতত সুৰক্ষিত নহয় অসম, অসমীয়া আৰু হিন্দুত্ব। মুখ্যমন্ত্ৰীয়ে বদৰুদ্দিন আজমলৰ হাতত তুলি দিছে নগাঁও লোকসভা। তেওঁৰ নেতৃত্ব উচিত নেতৃত্ব দিছে নাই এইটো প্ৰশ্ন আছে আমাৰ সন্মুখত। অসমীয়া জাতিৰ ভৱিষ্যৎ সুৰক্ষিত হয় কি নহয়, হিন্দুত্ব সুৰক্ষিত হয় কি নহয়। নগাঁও লোকসভা সমষ্টিটো কি কাৰণে এনেকে বদৰুদ্দিন চাহাবৰ হাতত গতাই দিয়া হ'ল। সমষ্টি পুনৰ নিৰ্ধাৰণৰ বিতৰ্কৰ সময়ত নিমাত হৈ থকা ৰাজেন গোহাঁই বিজেপিৰ ন পুৰণি সংঘাতৰ সুযোগ লৈ চৰ্চাত আহিব খুজিছে নেকি? 2019ত টিকট বঞ্চিত হোৱা ৰাজেন গোহাঁই চৰকাৰে দিয়া পদবী ত্যাগ কৰি 26ৰ পূৰ্বে নেতৃত্বৰ মনোযোগ আকৰ্ষণত ব্যস্ত হৈছে নেকি? 1999ৰ পৰা তিনিবাৰকৈ নগাঁও সংসদীয় সমষ্টি দখল কৰা ৰাজেন গোহাঁই 2019ৰ আগত নাৰী কেলেংকাৰীত জড়িত হৈ হেৰুৱাইছিল নেতা হৈ থকাৰ গৰিমা। 19ৰ নিৰ্বাচনৰ আগত সমষ্টিবাসীয়েও অৰ্কমন্যতাৰ দোহাই দি প্ৰকাশ কৰিছিল মুকলি বিষোদগাৰ। ইয়াৰ পিছতেই 19ত টিকটৰ পৰা বঞ্চিত হৈছিল গোহাঁই। তেতিয়াৰে পৰা বিজেপিৰ বৰ্তমানৰ নেতৃত্বৰ প্ৰতি ক্ষোভিত হৈ আছিল ৰাজেন গোহাঁই। পিছে 26ত টিকট পোৱাৰ আশা পালি আছিল যদিও সমষ্টিৰ পুনৰ নিৰ্ধাৰণে ভৱিষ্যতৰ অমানিশা দেখুৱাইছে ৰাজেন গোহাঁই। সেইবাবেই গৰজি উঠি ৰাজেন গোহাঁইয়ে ক'লে, মুখ্যমন্ত্ৰীয়ে আজমলক গতাইছে নগাঁও। নগাঁও সমষ্টিত ৰাজেন গোহাঁইক সাংসদ হোৱাৰ বাট বন্ধ কৰি নিজৰ পচন্দৰ মানুহক বিধায়কৰ টিকট দিয়াত সুবিধা কৰি লৈছে বুলি মুখ্যমন্ত্ৰীৰ বিৰুদ্ধে অভিযোগ আনিলে ৰাজেন গোহাঁই। নগাঁও লোকসভা সমষ্টিটো কি কাৰণে এনেকে বদৰুদ্দিন চাহাবৰ হাতত গতাই দিয়া হ'ল, কিয়নো ইয়াকো আৰু শক্তিশালী ৰূপত তৈয়াৰ কৰিব পাৰিলেহেঁতেন। যদি এইবাৰ ডিলিমিটেশ্যনৰ মাধ্যমেৰে 8টা চিট ৰাখিছে, তাত আমি 7টাই হয়তো হিন্দু মেজৰিটি চিট আৰু এটা আমাৰ হয়তো মাইনৰিটি চিট কৰি পেলাই আমি এইটো অধিক শক্তিশালী কৰি সদায় কাৰণে বিজেপিৰ হাতত থকাকৈ এইটো সৃষ্টি কৰিব পাৰিলেহেঁতেন। ৰাজেন গোহাঁই ক'লে, মিয়াৰ ভোট নালাগে বুলি কৈ মুখ্যমন্ত্ৰীয়ে মুখেৰেহে কয়। তেওঁক যদি কৈ দিয়ে তোমাৰ মিয়া ভোট নালাগে, সেই মিয়াখিনিও তেওঁৰ পক্ষত এক চাইড হৈ যায় আৰু আমাৰ হিন্দুখিনিও তেওঁৰ লগত এক চাইড হৈ যায়। কেৱল মুখ্যমন্ত্ৰীকেই নহয়, ৰাজ্যিক বিজেপিৰ সভাপতি ভৱেশ কলিতাকো কৰিলে টাৰ্গেট।
ভবেশ কলিতা ভাল লোক, ইমান সাহস হোৱা নাই, সৰু ল'ৰা, তেওঁ সভাপতিত্ব দিছে আৰু তেওঁ মানে ইণ্ডিপেণ্ডেণ্ট ডিচিশ্যন লোৱাৰ সেইখিনি সাহস গোটাব পৰা নাই তেওঁ। পিছে শেষত ৰাজেন গোহাঁই স্পষ্ট কৰি দিছে, চৰকাৰে দিয়া পদবী এৰিলেও দল নেৰে গোহাঁই। ৰাজু বৰুৱাৰ ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ ইষ্ট।